অবশেষত যাবলগীয়া হ'ল জেললৈ ৰাজকন্যা বৰুৱা। তেখেতে যি জঘন্য কাম সংঘটিত কৰিছে তাৰ ফল এয়াই। কিন্তু জানিবলৈ পোৱা মতে জেললৈ যোৱাৰ পিছতো তেখেতৰ যি অভিনয় আছিল সেই অভিনয় শেষ হোৱা নাই। নিজকে বাৰে বাৰে ৰোগী বুলি সাজিবলৈ চেষ্টা কৰিছে আৰক্ষীৰ ওচৰত। প্ৰথম অৱস্থাত তেখেতে মানসিক ৰোগী বুলি কৈ আই চি ইউত ভৰ্তি হৈ চিকিৎসাধীন হৈ আছিল। কিন্তু ছ'চিয়েল মিডিয়া আৰু অসমবাসীৰ ৰাইজৰ বিপুল দাবীত তেখেতক পুনৰ গ্ৰেপ্তাৰ কৰা হয় আৰু বৰ্তমানো তেখেতৰ অভিনয় শেষেই আছে। কিন্তু আমি এইটো কথা দাবী উত্থাপন কৰোঁ যে তেখেতে যিমানেই অভিনয় নকৰক মানসিক ৰোগী বুলি তেখেতক কিন্তু কঠোৰতকৈ কঠোৰ শাস্তি প্ৰদান কৰিব লাগে। কাৰণ তেখেতে যিটো জঘন্য কাণ্ড সংঘটিত কৰিছে তাক যেন দুনাই নহয় এইখন অসমত। চ' বন্ধুসকল, আপোনালোকে ইয়াৰ ওপৰত কি মতামত আগবঢ়াব কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চাবলৈ ধন্যবাদ থাকিল। যিমান পাৰে সিমান শ্বেয়াৰ কৰক। জয় অসম।